ট্ৰেণ্ডি বুলছন ডালাছেশ্যনত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে হয়তো নিজে নিজে একোখন পোৰ্টফলিঅ' ডিজাইন কৰিছে আৰু পোৰ্টফলিঅ'ই কিমান প্ৰফিট আপোনাক দিব নেক্সট 3 ইয়াৰ্ছত নাইবা নেক্সট 5 ইয়াৰ্ছ বা 10 ইয়াৰ্ছত আপোনালোকে হয়তো জানিব মন আছে। যদি আপোনালোকৰ জানিব মন আছে তেতিয়াহ'লে আপোনাৰ পোৰ্টফলিঅ' আমাক চেণ্ড কৰিব পাৰে। আমি বিনামূলীয়াকৈ আপোনালোকক কিমান প্ৰফিট আপোনালোকে পাব পাৰে সেইটো প্ৰিডিকশ্যন লগাই বা আমি কেলকুলেশ্যন লগাই আপোনাক জনাব পাৰিম। গতিকে যদি বিচাৰে তেতিয়াহ'লে আমাৰ মেইলত কৰি আমাক দিব পাৰে আপোনাৰ পোৰ্টফলিঅ'। আচলতে ষ্টক মাৰ্কেটত হিষ্ট্ৰী ৰিপিট হয়। 3 ইয়াৰ্ছ লাষ্ট এটা কোম্পানীয়ে কিমান ৰিটাৰ্ণ অলৰেডি দিলে সেইটো যদি আমি চাওঁ ফিউচাৰটো অলমষ্ট তেনেকুৱা ৰিটাৰ্ণে দিব বুলি আমি এক্সপেক্ট কৰিব পাৰোঁ যদি কোম্পানীটো ফাণ্ডামেণ্টেলি ষ্ট্ৰং হয় বা ঠিক তেনেকৈ 5, 7, 10 ইয়াৰ্ছত লাষ্ট 10 ইয়াৰ্ছত যেনেকুৱা ৰিটাৰ্ণ দিছে তাৰে ওচৰে পাজৰে অহা দিনতো সেই কোম্পানীটোৱে তেনেকুৱা ৰিজাল্ট দিব বুলি আমি এক্সপেক্ট কৰিব পাৰোঁ। কাৰণ ষ্টক মাৰ্কেট হিউমেন বিহেভিয়াৰৰ ওপৰত চলে। যোৱাকালি আমি এটা ভিডিঅ' বনাইছোঁ হিউমেন বিহেভিয়াৰৰ ওপৰত, ষ্টক মাৰ্কেটৰ কেনেকুৱা প্ৰভাৱ আপোনালোকে চোৱা নাই যদি চাব পাৰে। আপোনালোকক আজি মই 8টা কোম্পানীৰ সৈতে লাষ্ট 3 ইয়াৰ্ছ 5 ইয়াৰ্ছ 7 ইয়াৰ্ছত 10 ইয়াৰ্ছত CAGR হিচাপত এই কোম্পানীকেইটাই কিমান ৰিটাৰ্ণ আপোনালোকক জেনেৰেট কৰি দিলেহেঁতেন যদি আপোনাৰ এইকেইটা কোম্পানী আপোনাৰ পোৰ্টফলিঅ'ত থাকিলেহেঁতেন তেতিয়াহ'লে আপুনি গম পাব যদি ভিডিঅ'টো শেষলৈকে চাই যে আপোনাৰ পোৰ্টফলিঅ' কিমান পাৰ্চেণ্টেজত গ্ৰ' হ'লহেঁতেন যদি আপোনাৰ এইকেইটা কোম্পানী থাকিলহেঁতেন। প্ৰথম কোম্পানীটো হ'ল দীপক নাইট্ৰেট। যদি আপুনি দীপক নাইট্ৰেট লাষ্ট 3 ইয়াৰ্ছত আগতে কিনিলেহেঁতেন 68% হিচাপত আপোনাক প্ৰফিট দিলেহেঁতেন আৰু 5 ইয়াৰ্ছত 48, 7 ইয়াৰ্ছত 60, 10 ইয়াৰ্ছত 52%। ঠিক তেনেকৈ টাটা কনজিউমাৰ প্ৰডাক্ট আপোনাক লাষ্ট 3 ইয়াৰ্ছত এই কোম্পানীটোৱে 34%, 5 ইয়াৰ্ছত 22%, 7 ইয়াৰ্ছত 28%, 10 ইয়াৰ্ছত 18%। ৰিলেক্সো ফুটৱেৰ লাষ্ট 3 ইয়াৰ্ছত আপোনাক 10%, 5 ইয়াৰ্ছত 20%, 7 ইয়াৰ্ছত 23% আৰু 10 ইয়াৰ্ছত 39% CAGR হিচাপত আপোনাক গ্ৰ'থ দিলেহেঁতেন। ঠিক তেনেকৈ কটক মহিন্দ্ৰা এটা বেংকিং ছেক্টৰৰ কোম্পানী লাষ্ট ইয়াৰ্ছত 6%, লাষ্ট 5 ইয়াৰ্ছত 10%, লাষ্ট 7 ইয়াৰ্ছত 14%, লাষ্ট 10 ইয়াৰ্ছত 17% আপোনাক কটক মহিন্দ্ৰাই CAGR হিচাপত ৰিটাৰ্ণ দিলেহেঁতেন। CAGR কি হয় আপোনালোকে যদি নাজানে আমাক কমেণ্ট ছেকশ্যনত জনাব, আমি পিছত আপোনালোকক এটা ভিডিঅ'ৰ সৈতে বুজাই দিম। বাজাজ ফাইনেন্স এটা গ্ৰ'থ কোম্পানী লাষ্ট 3 ইয়াৰ্ছত ইনভেষ্টৰে 30% ৰিটাৰ্ণ পাইছে, লাষ্ট 5 ইয়াৰ্ছত 25%, লাষ্ট 7 ইয়াৰ্ছত 35% আৰু লাষ্ট 10 ইয়াৰ্ছত 47% ৰিটাৰ্ণ বাজাজ ফাইনেন্সত পাইছে। ঠিক তেনেকৈ বাজাজ পেইণ্ট লাষ্ট 3 ইয়াৰ্ছত 5%, লাষ্ট 5 ইয়াৰ্ছত 17%, লাষ্ট 7 ইয়াৰ্ছত 19% আৰু লাষ্ট 10 ইয়াৰ্ছত 23 CAGR হিচাপত বাজাজ ফাইনেন্সে ৰিটাৰ্ণ দিছে। ডেভিছ লেব এটা ফাৰ্মাচিউটিকেল কোম্পানী লাষ্ট 3 ইয়াৰ্ছত 14%, লাষ্ট 5 ইয়াৰ্ছত 21%, লাষ্ট 7 ইয়াৰ্ছত 16%, লাষ্ট 10 ইয়াৰ্ছত 19%। এভিনিউ ছুপাৰমাৰ্ট ডিমাৰ্ট যিটোক আমি কওঁ সেইটো লাষ্ট 3 ইয়াৰ্ছত 16% আৰু লাষ্ট 5 ইয়াৰ্ছত 20% ৰিটাৰ্ণ অলৰেডি ইনভেষ্টৰক দিছে। 7 ইয়াৰ্ছ আৰু 10 ইয়াৰ্ছ হোৱা নাই এই কোম্পানীটো লিষ্টিং হোৱাৰ। গতিকে আপোনালোকে প্ৰত্যেকটা কোম্পানীৰ CAGR আপুনি গম পালে আৰু শেষত আপোনালোকক আপোনাৰ এইখন যদি পোৰ্টফলিঅ' থাকিলেহেঁতেন তেতিয়াহ'লে আপুনি 3 ইয়াৰ্ছত কিমান পাৰ্চেণ্ট প্ৰফিট পালেহেঁতেন। 3 ইয়াৰ্ছত আপুনি 15.83% প্ৰফিট পালেহেঁতেন, 5 ইয়াৰ্ছত 20.55% আৰু 7 ইয়াৰ্ছত 23.77 CAGR হিচাপত আপোনাৰ ৰিটাৰ্ণ জেনেৰেট হ'লহেঁতেন আৰু 10 ইয়াৰ্ছত 23.53% আপুনি ৰিটাৰ্ণ পালেহেঁতেন যদি আপোনাৰ ওচৰত এইকেইটা কোম্পানী থাকিলেহেঁতেন। আপোনালোকে CAGR আৰু নৰ্মেল যিটো প্ৰফিট সেইটোৰ ওপৰত ভাল নলেজ থাকিলে আপুনি গম পাব যে CAGR
আৰু নৰ্মেল প্ৰফিট বহুত ডিফাৰেঞ্চ আছে। CAGR হিচাপত আপুনি যদি এখন পৰ্টফলিঅ 23% বঢ়ায় তেতিয়াহ'লে আপোনাৰ অলমষ্ট ডাবলতকৈ ওপৰত প্ৰফিট হ'ব এটা কোম্পানীৰ। গতিকে আশা কৰিছোঁ আপোনালোকে গম পালে যে CAGR কেনেকৈ কেলকুলেট কৰে, আৰু যদি আপোনাৰ পৰ্টফলিঅ আপোনাৰ কিমান হিচাপত গ্ৰ'থ কৰিব আপুনি জানিব বিচাৰে আমাক চেণ্ড কৰক, আমি নিশ্চয় হেল্প কৰিম। ধন্যবাদ।